মোরও জীবনলৈ প্ৰবলৰ নিচিনা বহুতো সুযোগ আহিছিল, কিন্তু মই গ্ৰহণ কৰিব পৰা নাছিলোঁ। কাৰণ এই মাকৰ মৃত্যুৰ দিনাই মই সংকল্প লৈছিলোঁ যে তেওঁৰদৰে মোৰ ছোৱালীক মই সদায় চকুৰ আগত ৰাখিম। তাইক তাইৰ জীৱনলৈ আহিব পৰা যিকোনো দুৰ্যোগৰ পৰা ৰক্ষা কৰিম। আপুনি কি কৈছে এইবোৰ? আপুনি ক'ব খুজিছে নেকি যে আপোনাৰ ছোৱালীক মই ৰক্ষণাবেক্ষণ দিব নোৱাৰিম? তেওঁক তেওঁৰ জীৱনলৈ অহা যিকোনো বিপদ আপদৰ পৰা মই ৰক্ষা কৰিব নোৱাৰিম? নে মোৰ এই উন্নতি আপোনাৰ সহ্য হোৱা নাই? মোৰো কিন্তু এতিয়া তেনেকুৱা যেনেই লাগিছে। নাই নাই, তেনেকৈ নক'ব। আপোনালোকৰ দৰে ময়োতো বিচাৰোঁ সিহঁতৰ উন্নতি হওক, পৃথিৱীৰ সকলো সুখ সকলো আনন্দই সিহঁতৰ জীৱন ভৰপূৰ কৰক। কিন্তু প্ৰভাল, তেনেকুৱা উন্নতি তোমাৰতো ইয়াত থাকিও হ'ব পাৰে। দেউতা, আচৰিত হৈছা যে? ইয়াৰ পৰা আঁতৰি থাকি প্ৰবলৰ যিমানখিনি উন্নতি হ'ব সিমানখিনি বা তাতকৈ বেছি উন্নতি তেওঁৰ ইয়াত থাকিও হ'ব পাৰে। তাৰোপৰি মোৰ যি আছে, টকা পইচা সম্পত্তি, এই সকলোবোৰতো তোমালোকৰে হ'ব প্ৰবল। কি ক'লে, কি ক'লে আপুনি? আপুনি মোৰ আত্মসন্মান নাই বুলি ভাবিছে যে জীৱনৰ উন্নতি কৰিবলৈ মই আপোনাৰ ধন সম্পত্তি সহায় ল'ম? কিন্তু মই যে মোক ইমান দূৰলৈ পঠিয়াব নোৱাৰোঁ। মইতো তোমাক বিয়াৰ আগতে এই কথা কৈছিলোঁ, তুমি তাৰ সন্মতিও দিছিলা। মোক মোক তুমি প্ৰবালক বুজোৱা, তেওঁ এনেকুৱা দহটা চাকৰি পাব, পাবলৈ মই সহায় কৰিম। প্ৰবাল, তুমি চাকৰিটো এৰি দিয়া। তোমাৰ হৈছে কি? তুমি কি বলিয়া হৈ গৈছা? আৰু তুমি প্ৰবালক কিহৰ সন্মতি দিয়াৰ কথা সোঁৱৰাইছা? তথাপিও তোমাক আজি কওঁ, তুমি সন্মতি নিদিয়া হলেও আমাৰ বিয়াখন হ'লহেঁতেন, কাৰণ আমাৰ ভৱিষ্যতৰ সিদ্ধান্ত আমি নিজেই লৈছিলোঁ। কিন্তু কিন্তু মোৰ মৰম, মোৰ ভালপোৱা আজি তোমাৰ ওচৰত ইমান মূল্যহীন হৈ গ'ল। মইতো তোমাৰ সুখৰ বাবে একেটা কথাকে দোহাৰি আৰু এইখন ঘৰত অশান্তিৰ সৃষ্টি নকৰিবা। তুমি বৰ বেছি উত্তেজিত হৈ পৰিছা দেউতা, যোৱা ঘৰলৈ জিৰণি লোৱা। ইয়াৰ পিছত মই আৰু কেনেকৈ জিৰণি ল'ম? মৌ, জীৱনত মই তোমাৰ প্ৰতিটো আবদাৰ প্ৰতিটো ইচ্ছা পূৰণ কৰিছো। তুমি তোমালোকে মোৰ মাত্ৰ এটা কথা ৰাখা, প্ৰবাল, মোৰ ছোৱালীজনীক মোৰ ওচৰৰ পৰা আঁতৰাই নিনিবা। তুমি তুমি তাৰমানে সকলোৰে আগত মোক হিহঁতৰ পাত্ৰ কৰিবলৈ ঠিক কৰি আহিছা? ভাবিছিলো প্ৰকৃত সত্য আমি কাকো জানিবলৈ নিদিম। তুমি মোক বাধা নিদিবা, কাৰণ ময়ো নিবিচাৰোঁ মোৰ দেউতাই আন মানুহৰ আগত বলিয়াৰ দৰে আচৰণ কৰক। দেউতা, প্ৰবালৰ প্ৰমোশ্যন হৈছে ঠিক, কিন্তু মুম্বাইৰ অফিচত জইন কৰা ডিচিজন কোম্পানীৰ নহয়। এইটো সিদ্ধান্ত ল'বলৈ ময়েই তেওঁক বাধ্য কৰাইছো। তুমি তুমি নিজে মোৰ ওচৰৰ পৰা আঁতৰি যোৱাৰ সিদ্ধান্ত লৈছা? মোৰ আৰু প্ৰভালৰ এই নতুন জীৱনটোত তোমাৰ হকে বিহকে কৰা অনাধিকাৰ প্ৰৱেশৰ কাৰণে আমাৰ জীৱনৰ সবাতোকৈ ৰঙীন সবাতোকৈ মধুৰ সময়খিনিত তুমি আমাৰ বাবে এক বিভীষিকা, এক সন্ত্ৰাস হৈ উঠিছা, আৰু সেয়ে তোমাৰ বলিয়ালিৰ পৰা ৰক্ষা পাবলৈ আমি যাবলৈ ওলাইছো, যাতে আমি আমাৰ মতে উশাহ নিশাহ ল'ব পাৰোঁ। তুমি যোৱাগৈ, ইয়াত আৰু চিঞৰ বাখৰ কৰি নিজকে বহুৱা নখোজাবা। মই যামগৈ, মোক মোৰ মৰমৰ পৰিণাম যে কেতিয়া বিভীষিকা হৈ গ'ল মই কমেই নাপালোঁ। মোক মোৰ এই অবুজন মনটোক মই নিজেই সান্ত্বনা দিম। এতিয়াতো কেৱল তুমি মোৰ ছোৱালী নহয়, তুমি এখন ঘৰৰ
বোয়ার, তোমার নিজের একটা জীবন আছে। মানে ভুল হয়েছিল, মোক ক্ষমা করে দিব। মানে আপনার ঘর অশান্তির সৃষ্টি করল আর কেউ মহাপুয়ানা ও মোরে জুনবা।